সকলোকে নমস্কাৰ মই এটলান্টা আৰু এই টিউটৰিয়েলটো মই আপোনালোকক টেইলৰ এণ্ড ফ্ৰান্সিছৰ ছাবস্ক্ৰাইব কৰা জাৰ্নেলসমূহ কেনেদৰে নেভিগেট কৰি এক্সেছ কৰিব পাৰি সেই প্ৰতিক্ৰিয়াটো দেখুৱাম। আৰম্ভণি কৰিবলৈ www.onos.gov.in ৱেবছাইটটো চাওক। ছাবস্ক্ৰাইব কৰা জাৰ্নেলসমূহ এক্সপ্ল'ৰ কৰাৰ দুটা উপায় আছে। প্ৰথম, চাৰ্চ এণ্ড ব্ৰাউজ ড্ৰপডাউন যোগে আপুনি আপোনাৰ আগ্ৰহৰ বিষয়টো পোনপটীয়াকৈ চাৰ্চ বাৰত লিখিব পাৰে অথবা উপলব্ধ বিষয় ক্ষেত্ৰসমূহৰ মাজেৰে ব্ৰাউজ কৰিব পাৰে। দ্বিতীয়, পাব্লিশ্বাৰ ড্ৰপডাউন যোগে টেইলৰ এণ্ড ফ্ৰান্সিছ জাৰ্নেলছ নিৰ্বাচন কৰক। ইয়াৰ ফলত আপুনি এক্সেছৰ বাবে www.tnfonline.com-লৈ নিৰ্দেশিত হ'ব। এতিয়া মই আপোনালোকক টেইলৰ এণ্ড ফ্ৰান্সিছ প্লেটফৰ্ম www.tnfonline.com-ত ছাবস্ক্ৰাইব কৰা জাৰ্নেলসমূহ কেনেদৰে নেভিগেট আৰু এক্সেছ কৰিব পাৰি সেই বিষয়ে পথ প্ৰদৰ্শন কৰিম। যেতিয়া আপুনি হোম পেজত উপস্থিত হ'ব তেতিয়া আপুনি ওপৰৰ সোঁফালে থকা এক্সেছ বেনাৰটো লক্ষ্য কৰিব, য'ত এক্সেছ প্ৰভাইডেড বাই বুলি উল্লেখ থাকিব। ই আপোনাক নিশ্চিত কৰে যে আপুনি আপোনাৰ প্ৰতিষ্ঠানৰ জৰিয়তে প্ৰমাণীকৃত হৈছে আৰু সংশ্লিষ্ট বিষয়বস্তু এক্সেছ কৰিব পাৰিব। যদি আপুনি প্ৰথমবাৰৰ বাবে এই প্লেটফৰ্মটো ব্যৱহাৰ কৰি আছে, তেন্তে ওপৰৰ একেবাৰে সোঁফালে লগ ইন বা ৰেজিষ্টাৰ কৰা বিকল্প দেখা পাব। আপুনি ৰেজিষ্টাৰ কৰিব লাগিব কাৰণ ইয়াৰ দ্বাৰা আপুনি চাৰ্চ সংৰক্ষণ কৰিব পাৰিব আৰু এলাৰ্ট ছেট কৰিব পাৰিব। বিষয়বস্তু এক্সপ্ল'ৰ কৰিবলৈ আটাইতকৈ সহজ উপায়টো হ'ল ওপৰৰ চাৰ্চ বাৰৰ জৰিয়তে। আপুনি কিৱৰ্ড, বিষয়, লেখকৰ নাম বা DOI ব্যৱহাৰ কৰি চাৰ্চ কৰিব পাৰে। আহক এটা সাধাৰণ চাৰ্চ উদাহৰণ চাওঁ। উদাহৰণস্বৰূপে মই এনভাইৰনমেণ্ট বুলি চাৰ্চ কৰোঁ, তেন্তে 690 জাৰ্নেলৰ পৰা 2.8 মিলিয়নতকৈ অধিক ফলাফল পোৱা যায়। ই ভাল কথা যদিও আটাইতকৈ প্ৰাসংগিক প্ৰবন্ধসমূহ বিচাৰিবলৈ আমাক আমাৰ চাৰ্চটো অধিক ৰিফাইন কৰিব লাগিব। বাওঁফালৰ অংশত আপুনি বিভিন্ন ধৰণৰ ফিল্টাৰ বিকল্প দেখা পাব। এটা উপযোগী ফিল্টাৰ হ'ল অনলি শ্ব' কণ্টেণ্ট আই হেভ ফুল এক্সেছ টু, যিয়ে আপোনাক সহজে এক্সেছ কৰিব পৰা সামগ্ৰীসমূহত মনোযোগ কেন্দ্ৰিত কৰাত সহায় কৰে। সেউজীয়া টিক চিহ্ন প্ৰবন্ধসমূহ আপোনাৰ প্ৰতিষ্ঠানীয় ছাবস্ক্ৰিপশ্যনৰ জৰিয়তে সম্পূৰ্ণৰূপে এক্সেছযোগ্য, আনহাতে কমলা ৰঙৰ লক চিহ্ন থকা প্ৰবন্ধসমূহ অপেন এক্সেছ প্ৰকাশনা। যদি আমি বিষয় শ্ৰেণীবিভাগৰ অন্তৰ্গত ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি নিৰ্বাচন কৰোঁ আৰু তাৰ ভিতৰত এনাৰ্জি এণ্ড ফুৱেলছ বাছি লওঁ, তেন্তে ফলাফলসমূহ 2.8 মিলিয়নৰ পৰা কমি প্ৰায় 27,000 প্ৰবন্ধলৈ আহে। ইয়াৰ ফলত প্ৰাসংগিক বিষয়বস্তু বিচাৰি উলিওৱা বহুত সহজ হয়। নতুন গৱেষণাৰ সৈতে আপডেট থাকিবলৈ আপুনি আপোনাৰ চাৰ্চসমূহ সংৰক্ষণ কৰিব পাৰে আৰু এলাৰ্ট ছেট কৰিব পাৰে। আপুনি দৈনিক, সাপ্তাহিক আৰু মাহেকীয়া এলাৰ্ট লাভ কৰিবলৈ বাছি ল'ব পাৰে, যাতে আপোনাৰ আগ্ৰহৰ ক্ষেত্ৰত নতুন বিষয়বস্তু কেতিয়াও মিছ নকৰে। ইয়াত এটা ৰেজিষ্টাৰ্ড একাউণ্ট থকাটো বিশেষভাৱে উপকাৰী। আন এটা উপযোগী সুবিধা হ'ল আপোনাৰ চাৰ্চ ফলাফলসমূহ অধিক বিশ্লেষণ বা ভৱিষ্যত প্ৰয়োগৰ বাবে এক্সেল ফাইললৈ এক্সপ'ৰ্ট কৰাৰ ক্ষমতা। আপুনি আপোনাৰ প্ৰয়োজন অনুসাৰে ফলাফলসমূহ প্ৰাসংগিকতা বা শেহতীয়া প্ৰকাশন অনুসৰি ছৰ্ট কৰিব পাৰে। ইয়াৰ উপৰিও আপুনি প্ৰতি পৃষ্ঠাত দেখুওৱা ফলাফলৰ সংখ্যা আপোনাৰ ব্ৰাউজিং পছন্দ অনুসৰি সলনি কৰিব পাৰে। এতিয়া এটা নিৰ্দিষ্ট জাৰ্নেল পৃষ্ঠালৈ চাওঁ আহক। ইয়াত আপুনি জাৰ্নেলটোৰ নাম, কভাৰ ছবি আৰু ইয়াৰ মুখ্য বিষয় ক্ষেত্ৰৰ এটা সংক্ষিপ্ত বিৱৰণ দেখা পাব। আপুনি যদি এজন লেখক হয়, তেন্তে আপুনি আমাৰ অপেন চিলেক্ট প্ৰকাশন বিকল্পত আগ্ৰহী হ'ব পাৰে, যাৰ জৰিয়তে এই জাৰ্নেলটোত অপেন এক্সেছ ৰূপে আপোনাৰ প্ৰবন্ধ প্ৰকাশ কৰিব পাৰে। প্ৰতিটো জাৰ্নেল নিজস্ব চাৰ্চৰ সুবিধা থাকে। আপুনি জাৰ্নেলটোৰ ভিতৰতেই চাৰ্চ কৰিব পাৰে অথবা সম্পূৰ্ণ প্লেটফৰ্ম জুৰি চাৰ্চ কৰিব পাৰে। লেখকসকলৰ বাবে ছাবমিট এন আৰ্টিকল নামৰ এটা বুটাম থাকে, য'ত প্ৰবন্ধ দাখিলৰ সম্পূৰ্ণ নিৰ্দেশনাসমূহ দিয়া থাকে। এবাউট দি জাৰ্নেল শাখাত আপুনি ইম্পেক্ট মেট্ৰিক্স, সম্পাদকীয় বৰ্ডৰ তথ্য আৰু দাখিল নীতি সম্পৰ্কীয় বিশদ তথ্য পাব। ইয়াৰ উপৰিও এই জাৰ্নেলটোত নতুন প্ৰবন্ধ প্ৰকাশ পালে জানিবলৈ আপুনি এলাৰ্ট ছেট কৰিব পাৰে। আপুনি ব্ৰাউজ অল আৰ্টিকলছ এণ্ড ইছ্যুজ বিকল্পটো বাছি লৈ পূৰ্বৰ
সমীক্ষাসমূহ ব্ৰাউজ কৰিব পাৰে আৰু শেহতীয়া বা সংৰক্ষিত বিষয়বস্তু চাব পাৰে। এতিয়া আহক এটা প্ৰবন্ধ চাৰ্চ পৃষ্ঠালৈ চাওঁ। ইয়াত আপুনি সংখ্যা অনুসাৰে ট্ৰেণ্ডিং হিচাপে অথবা অপেন এক্সেছ হিচাপে সকলো প্ৰবন্ধ দেখা পাব। এই প্লেটফৰ্মটোৱে বিভিন্ন অংশীদাৰ, লাইব্ৰেৰিয়ান, লেখক, সম্পাদক আৰু ছ'চাইটিৰ সকলোৰে বাবে বিভিন্ন ধৰণৰ সম্পদো প্ৰদান কৰে। যদি আপুনি অপেন এক্সেছত প্ৰকাশ কৰিবলৈ আগ্ৰহী তেন্তে আপুনি আমাৰ সম্পূৰ্ণ অপেন এক্সেছ জাৰ্নেলসমূহ অথবা হাইব্ৰিড অপেন চিলেক্ট বিকল্পসমূহ এক্সপ্ল'ৰ কৰিব পাৰে। যদি আপুনি হোম পেজৰ তলফাললৈ আগবাঢ়ে তেন্তে আপুনি বিশ্বজুৰি ট্ৰেণ্ডিং হৈ থকা গৱেষণাসমূহ সজাই থোৱা অৱস্থাত দেখা পাব, যিসমূহ নিয়মীয়াভাৱে আপডেট হৈ থাকে। এই প্লেটফৰ্মটো ভ্ৰমণ কৰি আপুনি সদায় নতুন তথ্যৰে আপডেট থাকিব পাৰিব। ইয়াৰ উপৰিও ইয়াত বিভিন্ন ধৰণৰ শ্বৰ্টকাট উপলব্ধ আছে, যিয়ে আপোনাক উপলব্ধ সম্পদসমূহ ব্যৱহাৰ কৰি নিজকে সাজু কৰিব সহায় কৰে, যেনে এখন গৱেষণা প্ৰবন্ধ লিখা, এখন কিতাপ এক্সপ্ল'ৰ কৰা, অথবা আমি প্ৰদান কৰা সেৱা, সম্পদ আৰু গৱেষণাসমূহৰ সৈতে সদায় আপডেট হৈ থকা। একেবাৰে তলফাললৈ আপুনি কেইবাটাও গো টু কিৰ অপশ্যন পাব, যিসমূহ আপুনি ব্ৰাউজ কৰিব পাৰে। ইয়াৰ দ্বাৰা আমাৰ টেইলৰ এণ্ড ফ্ৰান্সিছ প্লেটফৰ্মৰ ৱাকথ্ৰু সমাপ্ত হ'ল।